হ্যালো গাইজ, স্বাগতম আকৌ এটা মোৰ নতুন ভিডিওলৈ। চ' এতিয়া 12টা বাজিছে আৰু চ' মই এতিয়া ওলাই কৰি আহিলোঁ, মানে যাম এয়াৰপৰ্টলৈ। সেইদিনাখন যে বৰ্তাজনক থ'ব গৈছিলোঁ, দেল্হি গৈছিলে, চ' এয়াৰপৰ্ট পৰা তেওঁ আহি আছে, দেৱক পিক আপ কৰিবৰ কাৰণে গৈ আছোঁ। অ' ৰ'ব, মই বাইক লৈ নাযাওঁ আকৌ এয়াৰপৰ্ট, তেওঁলোকৰ ঘৰৰ পৰা গাড়ীখন লৈ যাম। চ' তেওঁলোকৰ ঘৰলৈ গৈ আছোঁ, এতিয়া গাড়ীখন ল'ম আৰু গুচি যাম। চ' ভিডিঅ'টো শেষলৈকে চাই থাকিব, মই গোটেই জাৰ্ণিটো আপোনালোকক দেখাই যাম। আহি পাই গ'লোঁ মই বৰ্তাহঁতৰ ঘৰ। চ' গাড়ীখন লৈ যাম এতিয়া, মোৰ লগত যিহেতু আমাৰ এই টিকলা অলমন নতুন দুটাও যাব। চ' সিহঁতি ওলাই কৰি আহিলে, চ' ফাইনেলি ওলাই কৰি আহিলোঁ। আহি এতিয়া মই আহি আছোঁ এয়াৰপৰ্টলৈ, গাড়ীখন লৈ পেলাই ধুনীয়াকৈ মোৰ লগত আহিছে এই নিগনি পোৱালি দুটা। এতিয়া আজি কি কি চাবা গুৱাহাটীত? এয়াৰপৰ্ট চাবা আৰু এতিয়া ধুনীয়াকৈ ষ্টাইল কৰি আহিছে স্কুলৰ পৰা আহি একদম উৎপাত। এয়াৰপৰ্টলৈ যাব, এয়াৰপৰ্টলৈ যাব, চব লৈ আহিছোঁ। বৰ্তাজন আহি আছে, তেওঁ 4টা বজাত পাবহি আৰু ময়ো গৈ পামগৈ এই সময়তে। গতিকে ধৰক ভিডিঅ'টো শেষলৈকে চাই থাকক, গোটেইবোৰ আপডেট মই আপোনালোকক দি যাম বাৰু। আৰু পোৱালি দুটা আকৌ কিবা এটা খুৱাই ল'ব লাগিব। ভোক লাগিছে নেকি? আয়ুষ ভোক লাগিছে নেকি? বন্ধ নেকি? এইকেইদিন ঘৰৰ মানুহে সিহঁতক শাসন কৰাহে কথা আৰু। আহি পালোঁ ইয়াত ধমটোল বিষ্ণু মন্দিৰ, আহি পালোঁ ধমটোল বিষ্ণু মন্দিৰ। চ' আহি আছোঁ আমাৰ ঘৰৰ পৰা অলপ দূৰত, অলপ আহিয়ে যিহেতু ধমটোল বিষ্ণু মন্দিৰ পায়। এই ধমটোলৰ বিষ্ণু মেলা হয় নহয়, এয়াই কালি শেষ হৈছে আৰু, এয়াই আছিল পেণ্ডেলটো। মই আহিছিলোঁ যেনিবা, ভিডিঅ'টোহে বনোৱা নহ'ল। এই যে আমাৰ নিগনি পোৱালিকেইটা বুলি ক'লোঁ, চ' আপোনালোকৰ ঘৰতো এনেকুৱা নিগনি পোৱালি আছে দেই, কমেণ্ট কৰি জনাবচোন। তাৰপৰা কেনেকুৱা মানুহ ক'ৰবাৰ পৰা অহাৰ লগে লগে বেগ চেগ খাটলাছ কৰি মানে কি কি আছে কি কি নাই, কি আনিলা কি আনিলা, এনেকৈ খুচৰি থকা নিগনি পোৱালি দুটা আমাৰ। আমাৰ এয়া এটা নিগনি পোৱালি। কিহত পোৱা তুমি? ৱান ক্লাছত পোৱা ৰোল নাম্বাৰটো? এবাৰ নেক্সট টাইম ওৱান হোৱাত নোহোৱা, ওৱান হ'লে মই কলাক্ষেত্ৰ খোৱাবলৈ যাম দেই। হ'ব, প্ৰতিষ্ঠা কিহত? নামটো ভালকৈ কৈ দিয়া। তোমাৰ ৰোল নাম্বাৰটো কিমান? তেলে টিপ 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 মাৰিলেচোন 20 কিলোমিটাৰ আহোঁতে। চ' ভাবিছিলোঁ যোৱা বাটৰ তেলটো ঢালিম, এনাই নহ'ব আৰু, নাগৰিকতে তেলটো ঢালিম তাৰপিছত গৈ থাকিম আৰু। এতিয়া দেওশাল মন্দিৰ আহি পালোঁ আমি, জাগৃত পাম আৰু। মানে ঘৰৰ পৰা আমি প্ৰায় 30 কিলোমিটাৰ কভাৰ কৰিলোৱে আৰু এয়াৰপৰ্টলৈকে প্ৰায় 120 মান হৈ যায়তো। আমাৰ এইখিনি জেগা মানে জাগৃত নাপাওঁতে এইখিনি জেগা পালে এনেকুৱা যেন লাগে, জানো শ্বিলং কিলং সোমাইছোঁ নেকি, ৰাস্তাটো হৈছে নাকি মই যাব লাগে। চ' শ্বিলঙৰ পৰিৱেশ যেন লাগে, অলপ ফিল হয় আৰু এইখিনি জেগা। অঁ, এইটো ৰাস্তা ওৱান ৱে কৰি দিলে মানে। আপোনালোকে গাড়ী লৈ আহিলোঁ এনেকুৱা ৰাস্তাবোৰত প্ৰায় সাৱধান হৈ আহিব। চ' হাইৱেত আজিকালি য'ত ত'ত ৰিপেয়াৰিং চিপাৰিঙৰ কাম চলি থাকে, গতিকে ক'ত কেনেকৈ ওৱান ৱে কৰি দিয়ে ঠিক নাই। চ' অলপ বহুত চ'ত দেখিলে কিছুমান তেনেকুৱা চেম্পল চেম্পলবিলাক দেখিলে অলপমান বি কেয়াৰফুল হৈ আহিব আৰু। জাগৃত আহি পালোঁ, গাড়ীখন ৰখাই দিছোঁ বোলো, কিবা এটা খুৱাওঁ দুইটাকে। কি খাবা কোৱা? হে জুচ খাবা? কাবিলা কি খাবা? চিপ্ছ খাবা? দুইটাকে জুচ আৰু চিপ্ছ মই লৈ আহোঁগৈ এতিয়া। এই দুইটা মানে চিপ্ছৰ কাজিয়া এখনৰ সমাধান এইমাত্ৰ কৰিলোঁ বাৰু, মই কৰি লৈ পেলাই চিপ্ছ চিপ্ছ আনি দিলোঁ দুই এটাই, বোলে তাৰপৰা এটাৰ পৰা মনে মনে খাইছে। চ' এয়া সমাধান কৰি আহি আছোঁ আকৌ। হ'ব, চ' এতিয়া আহি আহি যোৰাবাট পালোহি। চ' যোৰাবাটতে তেলটো অলপ ভৰাই আনিছিলোঁ, কিন্তু আৰু অলপ ভৰাই ল'লোঁ, ভৰাই লৈ আৰু গৈ থাকিম এতিয়া। গুৱাহাটীখনৰ ৰাস্তা পদূলি তামাম ডেভেলপ কৰিছে দেই, তামাম উন্নতি কৰিছে। এইবোৰ ৰাস্তা দিছে কিমান ডাঙৰ ডাঙৰ গাঁত খান্দি টাইপত দিছে, মানে ৰাস্তাৰ বহুত হাই কোৱালিটি বনাব যাতে সোনকালে ডেমেজ নহয়। চ' যি কোনো নহয় অসমৰ উন্নয়ন হৈছে এইবোৰ, আপোনালোকে দেখিব পাৰিছে। এতিয়া আৰু জালুকবাৰীলৈকে জাম য'ত পোৱা নাযাব ইমান লাহে লাহে, গোটেই ৰাস্তাবোৰ ক্লিয়াৰ হ'লে বৈশিষ্ট চাৰিআলিত জাম লাগি গ'লোঁ। অৱশ্যে একো নাই, 4টা বজাত আহি পাবহিয়ে। এতিয়াতো হেৰিটা বাজিছে, কেইটা বাজিল? 2:37, টাইম বহুত টাইম আছে বাৰু। নেহিছে ভাইয়া, কি ব্যৱসায় দেখিছে, চব বহিৰাগত মানুহ আমাৰ অসমত এইবোৰ ব্যৱসায় কৰি আছে।
এইবোৰ ৰোড ছাইডত এইবোৰ বেচা কৰা, এইবোৰ চবটো বাহিৰৰ মানুহ, অসমীয়া নকয়, হিন্দী কয়, হিন্দী কোৱা মানে বাহিৰৰ মানুহ। আমাৰ অসমীয়াকেইটাইতো এয়া কাম কৰিবই নোৱাৰে, বাহিৰৰ মানুহে সিহঁতে সেয়া কাম কৰি ইনকাম কৰি আছে। তো লাভ নোহোৱাকৈ কৰি আছে নেকি? লাভ হ'লেহে কৰিব। মই খানাপাৰ পালোহি 1:36 আৰু এতিয়া বাজিলে 3, মানে প্ৰায় 1.5 ঘণ্টা সময় লাগিল খানাপাৰ পৰা মোৰ জালুকবাৰী পাওঁতে। গতিকে আপোনালোকৰো ফ্লাইটৰ সময় থাকিলে 2 ঘণ্টামান সময় এক্সট্ৰা লৈ আহিব, নহ'লে ইয়াত দেখিছে নহয় গুৱাহাটী জাম জটৰ মাজত আৰু হৈছে আৰু আপোনাৰ নহ'লে। বা গ্ৰীণ নম্বৰ প্লেট, তাৰ মানে ইলেক্ট্ৰিকেল ভেহিকল, বা আমাৰ অসমতো ইলেক্ট্ৰিকেল ভেহিকেল চলি আছে দেই, হওক দিয়ক, এনভাইৰনমেণ্টটোৰে আমাৰ ভাল হ'ব। এইমাত্ৰ ফোন কৰিলে যে তেওঁলোকে প্লেনখন লেণ্ডিং হ'লেই চ' 4:00 বজাত আহি পোৱা কথা আছিলে, কিন্তু 3:00 বজাতে পালেহি। মই আহি পাছোঁ এতিয়া এই আজৰাই পোৱা নাই, জালুকবাৰী পাৰ হৈছোঁহে। চ' পোৱালিকেইটাক মই কিবাকিবি দেখাম বুলি ভাবিছিলোঁ, নহ'ল আৰু আজি চাব নাপায় আৰু সিহঁতে, এতিয়া এয়াৰপৰ্টটোকে বাহিৰে বাহিৰে চাব আৰু, উপায় নাই। মইতো তোমালোক একো দেখাব নোৱাৰিলোৱে। এইখন চা, এইখন হৈছে দীপৰ বিল, হা দেখিছানে? এই দীপৰ বিলতে জাকৈ মাৰোঁতে যে গানটো যে আছে যে, সেইখন দীপৰ বিল চা, এইখনে হৈছে দীপৰ বিলখন। জালুকবাৰী পাৰ হৈ শান্তিপুৰ বিল পায়, হা এই শান্তিপুৰ বিল চাফা কৰি আছে এতিয়া, ইয়াকে চোৱা। মই একো দেখাব নোৱাৰিলোঁ যেতিয়া। এই যে আপোনালোকে দেখিছে ডাৱৰ ডাৱৰ, এতিয়া সেই 3:30-4:00 বজাতো ৰ'দ ওলাই থাকিব লাগে, কিন্তু ডাৱৰ যেন যে পৰিৱেশ হৈ আছে, ইয়াৰ কোনো কুঁৱলি বা ডাৱৰ নহয়, এয়া হৈছে বায়ু প্ৰদূষণ। একদম মাৰাত্মক এটা পৰিৱেশ হ'ব গৈ আছে অসমত, আৰু দিল্লীৰ নিচিনা ছিষ্টেম হ'বগৈ আৰু। আমি মানুহবিলাক সচেতন হ'ব হ'ল, গছ চছ যধে মধে কাটা বন্ধ কৰিব লাগে আৰু, গছ গছনি ৰুব লাগে। মই আহি পালোঁহি এতিয়া ইকম টাৱাৰ, মানে আপুনিও চাগে জীৱনত এবাৰ হ'লেও চাকৰিৰ পৰীক্ষা দিবৰ কাৰণে ইকম টাৱাৰত আহিছে। চ' এতিয়া SSCৰ এক্সাম চলি আছে, চ' কেণ্ডিডেটৰ ভিৰ দেখিছে বৰ্তমান সমস্যা, সময় নিবনুৱা সমস্যাটো যে এটা সাংঘাতিক সমস্যা হৈছে আৰু আমাৰ অসমৰ কাৰণে। ভেকেঞ্চি ওলাব 1,000, তাতে এপ্লাই কৰিব 50,000, কেতিয়া যে সমস্যাবিলাক সমাধান হ'ব অসমত? চ' ব্ৰিজৰ তলেদি আহি পেলাই এতিয়া এয়াৰপৰ্টৰ ৰুটটো পালোঁ, প্ৰায় 3:30 হ'ল এতিয়া আহি পালোঁহি এয়াৰপৰ্ট। চ' বহুত সময় লাগি গ'লগৈ, ফাইনেলি পাই গ'লোহি আহি লোকপ্ৰিয় গোপীনাথ বৰদলৈ আন্তৰ্জাতিক বিমানবন্দৰ। এতিয়া তেওঁলোকৰ বৰ্তাহঁতক উঠাম, উঠাম আৰু চিধা আৰু ঘৰত গুচি যামগৈ, ঘৰতো কোৱাটো কোৱা ৰখিম কিবাকিনি খাবৰ কাৰণে। চ' ভিডিঅ'টো গৈ মই গৈ ঘৰতে সামৰণি মাৰিম আৰু, চ' ভিডিঅ'টো চাই থাকক শেষলৈকে। চ' গাড়ীখন পাৰ্কিং কৰি ল'লোঁ, এতিয়া লৈ তেওঁলোকে অহালৈকে মই ৰখি আছোঁ, তেওঁলোকে ইফালে আহিব, মই আহি ৰখি আছোঁ পিক আপ পইণ্টত ৰখি আছোঁ, এতিয়া তেওঁলোক আহিব, আহিলে উঠাম আৰু ঘৰলৈ গৈ থাকিম। চ' ভিডিঅ'টো চাই থাকক ধুনীয়াকৈ, মই আপডেট দি যাম সকলোবিলাক, ঘৰত গৈ ভিডিঅ'টো সামৰণি মাৰিমগৈ আৰু। তেওঁলোকক উঠাই মেলি আহি পালোঁ মই এতিয়া যোৰাবাট, তাৰমানে যোৰাবাটত এই আনাৰ চানাছ বৰ বিখ্যাত হৈ থাকে নহয়, আনাৰ্চ লৈছে ঘৰৰ কাৰণে আৰু কিবাকিনি লৈছে আৰু। চ' ইয়াৰ পৰা সোণাপুৰত সোমামগৈ চাগে কোনোবা এখন ৰেষ্টুৰেণ্টত কিবাকিনি খাবৰ কাৰণে। গাড়ীখন পাৰ্কিং কৰিলোঁ, আহি পালোঁহি আমি এতিয়া ব্লু অৰ্কিড পাৰ্ক। এই মানে যোৱা বতৰ পৰা ডাউনত নামি আহি আপুনি ফাৰ্ষ্ট এখনেই পাব আৰু, একদম মজা পৰিৱেশ। মই ফাৰ্ষ্ট টাইমৰ কাৰণে আজি সোমাইছোঁ, বাপৰে গোটেই বাউণ্ডেৰীডাল তামাম ডাঙৰ, সেই ইমান ধুনীয়া প্লেচ, একেবাৰে ফুলে চুলে গোটেইখন একে জমক জিমাক কৰি থৈছোঁ। অ' মই আপোনালোক দেখাইছোঁ, চাওকচোন চাওক চাওক চাওক। এতিয়াতো সন্ধিয়াই হ'লি, ইমান যে ভোক লাগিছে নহয়, মই আহোঁতে ভালকৈ খাইহে নাছিলোঁ। চ' খানা আহি সেই 20 মিনিটমানৰ পিছত খানা আহি দিলে, ইয়াতো অকণমান টাইম লাগেই আপোনালোকে জানে। চ' বিৰিয়ানী 1 প্লেট অৰ্ডাৰ কৰিলোঁ আৰু ভেজ চাওমিন 1 প্লেট অৰ্ডাৰ কৰিলোঁ, আমি 3টা ভগাই খাম আৰু, যি বস্তু দাম আৰু, বতাহঁতেতো এক্সট্ৰাকৈ খাই আছে। চ' গাইজ ভিডিঅ'টো আপোনালোক গোটেইবোৰ এনেকৈ দেখালোঁ দিনটো, চ' ভিডিঅ'টো ইমানলৈকে চাই থকাৰ কাৰণে বহুত বহুত ধন্যবাদ। চ' প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইবো কৰি দিব পাৰিলে আপোনালোকে। চ' থেংক ইউ থেংক ইউ থেংক ইউ, বাই।